এফালে আপোনালোকে সময় চাক হৈ গ'ল 8:57 আৰু প্ৰথমে ইন্ট্ৰো কৰো নমস্কাৰ মুভি চাক আপোনালোকৰ মৰমৰ আশীৰ্বাদ এণ্ড ৱেলকাম বেক টু মাই আনাদাৰ ব্ৰেণ্ড নিউ ব্লগ সকলোকে স্বাগতম জনাইছোঁ 8 জানুৱাৰী আৰু বহু বছৰ মূৰত লাহোৱাল কলেজত আৰম্ভ হৈছে ৰূপালী জয়ন্তী সমাৰোহ সুন্দৰ ধুনীয়া অনুষ্ঠান হ'ব আৰু প্ৰথমে হ'ব শোভাযাত্ৰা আৰু মই প্ৰথম জানিতা অফিচৰ পৰা কাম কৰি ডাইৰেক্ট গুচি যাম মই লাহোৱাল কলেজত তাত বহুতো ভাষাভাষী বহুতো জনগোষ্ঠীৰ লোকসকল তাত উপস্থিত থাকিব তেওঁলোকৰ ট্ৰেডিশ্যনেল যিবিলাক কৃষ্টি সংস্কৃতি যিবিলাক সাজপাৰ যিবিলাক তেওঁলোকৰ নীতি নিয়ম তেওঁলোকে তাত উপস্থাপন কৰিব তাত গৈ গোটেইখিনি আপোনালোকক কোনো ধৰণৰ মটৰ ব্লগিং কৰিব নোৱাৰিম ডাইৰেক্ট যাম অফিচ তাৰপৰা আপোনালোকক গৈ আছোঁ লাহোৱাল কলেজ গোটেইখিনি দেখাম চাই থাকিব তো এতিয়া প্ৰায় 3.5 ঘণ্টামানৰ পাছত এতিয়া অফিচৰ পৰা ওলাই দিওঁ তো গৈ আছোঁ ডাইৰেক্ট লাহোৱাল কলেজ তো ইয়াৰ পৰা বেছি দিন নাই অলপ আগতে আছে তো সুন্দৰকৈ যাওঁ গোটেইখিনি দেখাম তো মজাকৈ চাই থাকিব আৰু লাহোৱাল কলেজৰ পৰা আমাৰ মেইন অফিচ একেবাৰে ওচৰতে আৰু এফালে ৰেল গেট আছে আৰু ৰেল ক্ৰছিংটো লেফ্ট ল'ব লাগিব লেফ্ট আকৌ ৰাইট ল'ব লাগিব তো পাই যাম লাহোৱাল কলেজ তো তাতে চাওঁ কেনেকুৱা হৈছে গোটেই মানুহ আছে নাই ভিৰ হৈ আছে নাই তো ৰেল ক্ৰছিং কৰি লওঁ তাৰপৰা গোটেইখিনি মজাকৈ দেখি পাব অ'কে এফালে বাৰু ৰাইট ল'ব লাগিব আৰু ৰাইট লৈ চাওঁচোন কেনেকুৱা মানুহ তো ইয়াৰ পৰাই ভিৰটো ইয়াৰ পৰাই আৰম্ভ হৈ গৈছে তো লাগিছে মানুহ আছে আৰু পূৰা অনুষ্ঠান মানে আৰম্ভ হ'ব লৈছে তো চাওঁ কেনেকুৱা হৈছে বা মানুহ হৈছে অ' এখন মেইন গেট অ' চৰি চৰি এখন ফোন একদম আহি পাই গ'লোঁ ওচৰ আৰু মানুহ চাওক ৰাইট এণ্ড লেফ্ট অনলি মানুহ আৰু চাগে শোভাযাত্ৰা আৰম্ভ হ'ব লৈছে তো পূৰা ৰেডি হৈছে বা সাজ পোছাক পিন্ধি ধুনীয়া ধুনীয়া ছোৱালীবোৰ পূৰা ৰেডি হৈছে তো বাইকখন প্ৰথম পাৰ্কিং কৰি লওঁ তাৰপৰা আহি আছোঁ একদম ফ্ৰণ্টত গোটেইখিনি বস্তু দেখা পাব মজাকৈ আৰু এইফালে পূৰা মানুহ চাওক পূৰা ল'ৰা ছোৱালী গোটেইখিনি মানে পূৰা পূৰা শোভাযাত্ৰা চাবলৈ পূৰা ৰেডি হৈ আছে তো তাতে আগত যাওঁ আগত কি হৈছে কেনেকুৱা পূৰা চাওঁ তাৰপৰা মজা লাগিব ন পূৰা মানে ইমান মানুহ আৰু ফাৰ্ষ্ট টাইম নিজৰ কলেজত বহু বছৰ মূৰত আহিছোঁ 2016ত মই ইয়াৰ পৰা হাই ছেকেণ্ডেৰী কৰিছিলোঁ আৰু প্ৰায় 2022ত আহিছোঁ কলেজ আৰু কলেজত পূৰা ধামাকা চাওঁ আজি এইফালে পূৰা ৰেডি তো এজন এজনকৈ চৰি এটা গ্ৰুপ আহিব মানে এটা গ্ৰুপ আহিব গোটেই গ্ৰুপখিনি আপোনালোকক অলপ অলপকৈ দেখাম আৰু তাৰপৰা আৰু একবাৰ চকু ফুৰাই চাওক মানুহ কিমান হৈছে চাওক তো মানুহ বহুত বেছি মানুহ চবে কেমেৰা ওলাই লৈছে মানে চবৰে ষ্টেটাছ লাহোৱাল কলেজৰ ৰূপালী জয়ন্তী সমাৰোহ আৰু এইফালে চাওক ভাওনাৰ ড্ৰেছত তো তেওঁলোকে ভাওনাটো আমাৰ সংস্কৃতিটো তেওঁলোকে উপস্থাপন কৰিছে চাওক সুন্দৰ আৰু এইফালে আহি গ'ল কৃষি আৰু কৃষিৰ লগত জড়িত তেওঁলোকে নাঙল চাঙল লৈ মেলি গোটেইখিনি দেখাইছে তো খুব সুন্দৰ আৰু এইফালে আহি গ'ল ডাউনী আৰু এইবিলাক ভৰুৱনীবিলাক যে থাকে তেওঁলোকে এইবিলাক পূৰা একদম মানে জলপান চলপান লৈ তো এইফালে আহি গ'ল বিয়ানাম আহি গ'ল বিয়ানামটো জানে আৰু আমাৰ অসমীয়াৰ মানে বিয়াটো কেনেকুৱা মানে তো এইটোৱে বিয়াটো দেখালে তো আৰু এইফালে আহি গ'ল টাই আহোম জনগোষ্ঠী আৰু তেওঁলোকৰ সঁচাকৈ ড্ৰেছযোৰ মোৰ খুব সুন্দৰ বহুত বেছি ভাল লাগে মানে বহুত বেছি আৰু এইফালে আহি গ'ল চাওক আৰু এইফালে চাওক মৰাণ জনগোষ্ঠীৰ লোকসকলেও খুব সুন্দৰ আৰু এইফালে আহি গ'ল সোণোৱাল কছাৰী আৰু তেওঁলোকৰ বিহুটো চাই মোৰ বহুত বেছি ভাল লাগে নাচটো বহুত বেছি ভাল লাগে মানে তেওঁলোকৰ আৰু এইফালে চাওক খুব সুন্দৰ তেওঁলোকৰ ঢুলীয়াবিলাক চাওক কিমান সুন্দৰ নাচ বা কঁকাল ভাঙি ভাঙি নাচ আৰু এইফালে চাওক মান আৰু আপোনালোকে এইফালে চাওক চাহ জনগোষ্ঠীৰ লোকসকলে খুব সুন্দৰকৈ তেওঁলোকে নাচ গান তেওঁলোকৰ যি সংস্কৃতি উপস্থাপন কৰিছে আৰু এইফালে আমাৰ মেইনটো বিহু চাওক বিহু বুলি বিহু টিমটো বেছি উত্তেজিত মানে এইফালে চাওক বিহু একদম ৰঙা ৰঙা ড্ৰেছ পিন্ধি একদম বিহু সাজ পিন্ধি চাওক নাচনি আৰু একবাৰ ওপৰৰ পৰা চাওক শোভাযাত্ৰাৰ মানুহ চাওক একবাৰ ওপৰৰ পৰা চাওক মানুহ চাওক কিমান মানুহ হৈছে বহুত বেছি মানুহ হৈছে তো চাওক খুব সুন্দৰ এইফালে চাওক পূৰা প্ৰচেছন হৈ আছে চাওক পূৰা পঞ্জাৱী টিমটো পূৰা আৰু এতিয়া গৈ আছোঁ খানা খাবলৈ আৰু ডাইৰেক্ট কলেজত বোলে খানা দিছে মজা খানা প্লেট লৈ লওঁ দিয়ক কম দিব দেই দাদা কম দিব বছ ৰেডি আৰু ফাৰ্ষ্ট টাইম নিজৰ কলেজত এনেকৈ খানা লৈ খাবলৈ পূৰা ফুল এক্সপিৰিয়েঞ্চ হৈছে তো ৰাতিলৈ গোটেইখিনি প্ৰগ্ৰাম আপোনালোকে দেখি পাব আৰু খানা খোৱা পূৰা পৰিৱেশ চাওক দিয়া তো জমনি হৈ গ'ল ৰে খানা খাই হৈ গ'ল আৰু ব্লগিং কৰি আছে চবে চাইছে পূৰা কথা কৈ দিছোঁ চবে চাইছে তো ইয়াৰ পৰা ওলাই দিওঁ বাহিৰৰ দৃশ্য দেখাওঁ অলপ এইফালে চাওক পূৰা শ্বহীদ বেদী পূৰা এইফালে বনোৱা হৈছে আৰু এইফালে পূৰা যিখন মেইন মঞ্চটো তাতে হ'ব তো ইয়াৰ পৰা আপোনালোকৰ ৰাতি গোটেইখিনি অনুষ্ঠান দেখাম আৰু এইফালে পূৰা শোভাযাত্ৰা কৰি ঘূৰি আহিলে আৰু এক্সপিৰিয়েঞ্চ জানিবলৈ চেষ্টা কৰিম কাৰ কেনেকুৱা কি এক্সপিৰিয়েঞ্চ হ'ল
হাই কই দিয়া হ্যালো ও বড়িয়া এক্সপেরিয়েন্স কি আকিন লাগিল আজি খোবাজাতা ভাল লাগিলে বহুত বেছি ভাল লাগিলে বড়িয়া আৰু লাহোল কলেজৰ আৰু ইটা পৰা কি অনুষ্ঠান হ'ব নেক্সট নেক্সট ইটা আপোনাৰ বন্তি প্ৰজলন কাৰ্যসূচীৰ পৰা আৰম্ভ কৰি কেনে আপোনাৰ সাংস্কৃতিক অনুষ্ঠানৰ লৈকে হয় বিভিন্ন ধৰণৰ কাৰ্যসূচী লৈ আছে আৰু ভাল লাগিলে নিজৰ কমিউনিটিটো ৰিপ্ৰেজেন্ট কৰিছে ইয়েছ ইয়েছ খসাকে খুব সুন্দৰ ধুনীয়া অনুষ্ঠান হৈছে বাকি গটেখিনি আপোনালোকে দেখিব ऊल्द डायरेक्ट गई आसो घर और राति आपको दृश्य देखा चाहिए और इतना हो गल टाइम छटा और घर पर डायरेक्ट गलो लाहौल वाह मानु देखो पूरा भी बहुत एकदम प्रथम पर चाक मानु चाक तो मानु बहुत बेसि पूजा पूजा लिखिया मानु तो 25 बस इन बस मूर हो तो मानु बहुत बेसि हम तो सिनेमेटिक ऊपर पर देखा और इफाले मंच चाक सह जनजाति लोक के नृत्य परवेशन कर और एकदम शेषर फल लाख नाच चाक और जनप्रिय कंठशिल्पी राजीव खदिया डांगरिया गान गाय से तो ऊल् दूँ बेसि देरी नाचाऊँ और कारण कल डिटी आसे तो कल मोर पिकनिको धेमाजी तो तारो ब्लग आब और जिसके चेनेल सबसक्राइब करना प्लीज सबसक्राइब कर और एट सौ भिडियो अपने दिवस चेस्ा करूँ निजर कलेज मेमोरीज राखी दब चेस्ा करूँ तो बाबा यार ऊल् दूँ तो गुड नाइट एवरीवन बाबा।